এই বছৰ ৰাজ্য চৰকাৰে 500খন হাই স্কুল এনে এক পৰ্যায়লৈ লৈ যাব যাৰ ভৱন স্মার্ট ক্লাছৰুম শিক্ষক আদি সকলো দিনৰ দিখৰ পৰা হি যাতে সৰ্বশ্রেষ্ঠ হ'ব পাৰে আৰু সেইবাবে এইবাৰ আমাৰ ৰাজ্য চৰকাৰে আহিবলগীয়া বাজেটত প্ৰায় 2000 কোটি টকা আমাৰ এই বৌদ্ধিক বিকাশৰ বাবে আবলতন কৰাৰ বাবে সিদ্ধান্ত লৈছে সমান্তৰালভাৱে এই বছৰ অসমত নতুন কেবাখনো মহাবিদ্যালয় নতুন বিশ্ববিদ্যালয় আৰু চাহবাগিচাত মাজত নতুন বিদ্যালয় স্থাপন আদিৰ জৰিয়তে আমি বহু কল্যাণমূলক ব্যৱস্থা হাতত ল'ব বিচাৰিছোঁ আমি যোৱা মাহটোত আৰম্ভ কৰা উন্নয়নৰ এটা প্ৰসেকে ইতিমধ্যে অসমত প্ৰায় 17,000 কোটি টকাৰ উন্নয়নমূলক কাম কাজ আৰম্ভ কৰিবলৈ সক্ষম হৈছে